নমস্কাৰ চাই বেদেউসকল ড্ৰিমছৰ সময় নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আপোনালোকলৈ লৈ আহিছোঁ শিক্ষা সপ্তাহত কি কি আপোনালোকে কৰিব লাগিব এই বিষয়ে আছোঁ চাই বেলেগসকল ভিডিঅ'টো শেষলৈকে চাই যাব আৰু যিসকল চাই বাইদেউ চেনেলটো নতুনকৈ চাই আছে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিহেতু ছাৰ বেদ্যসকল ইতিমধ্যেই জাননী প্ৰকাশ কৰিছে যে পাঁচ আগষ্ট দুহেজাৰ চৌবিছৰ পৰা এঘাৰ আগষ্ট দুহেজাৰ চৌবিছ তাৰিখলৈ যি শিক্ষা সপ্তাহ এই শিক্ষা সপ্তাহ আয়োজন কৰিছে শিক্ষা বিভাগে এই শিক্ষা সপ্তাহ কিয় আয়োজন কৰিছে আপোনালোকে নিশ্চয় অৱগত যিহেতু এন ই বি টুৱেণ্টি টুৱেণ্টি যি চতুৰ্থ বৰ্ষ উপলক্ষে এই চতুৰ্থ বৰ্ষৰ উপলক্ষে এই যি শিক্ষা সপ্তাহ আয়োজন কৰিছে আৰু কোন তাৰিখে আপোনালোকে কি কি কাৰ্যসূচী বিদ্যালয়ত ল'ব লাগিব চ' এই বিষয়ে মই আপোনালোকক সবিশেষ জনাব বিচাৰিছোঁ যিহেতু পাঁচ আগষ্ট দুহেজাৰ চৌব্বিছ পাঁচ আগষ্ট দুহেজাৰ চৌব্বিছ সোমবাৰে যি ফাৰ্ষ্ট ডে প্ৰথম দিন আৰু এই দিনটোক এফ এল এন ডে' যি এফ এল এন ডে হিচাপে নিৰ্ধাৰণ কৰি দিয়া হৈছে শিক্ষণ শিক্ষণ সামগ্ৰী প্ৰদৰ্শন আৰু প্ৰস্তুতিকৰণ দিৱস এই দেখিবলৈ এই দিনটোত আপোনালোকে কি কি কৰিব লাগিব এই দিৱসৰ দিনা বিদ্যালয়সমূহে বিদ্যালয়খন সজাই পৰাই উৎসৱ মুখৰ কৰি তুলিব শিক্ষা সপ্তাহৰ এখন বেনাৰ পদূলিত লগাব আৰু ছাত্ৰ ছাত্ৰীয়ে মিলি পাঠভিত্তিক সামগ্ৰী প্ৰস্তুত কৰিব আৰু প্ৰদৰ্শন কৰিব ৰাইজ আৰু অভিভাৱকৰ উপস্থিতিত ছাত্ৰ ছাত্ৰীয়ে শিকন সামগ্ৰী শিকনীয় দিশসমূহ উল্লেখ কৰিব চ' প্ৰথম দিনটোত আপোনালোকে যি টি এল এম ডে সেই টি এল এম ডে হিচাপে আপোনালোকে উদযাপন কৰিব লাগিব ইয়াৰ পিছত আছে ডে' টু ছয় আগষ্ট মঙ্গলবাৰ আৰু ছয় আগষ্টৰ মঙ্গলবাৰে এফ এল এন ডে হিচাপে অভিহিত কৰিছে বুনিয়াদী সাক্ষৰতা আৰু সাংসিকতা দিৱস আৰু এইদিনাখন আপোনালোকে কি কৰিব লাগিব আপোনালোকক জনাব বিচাৰিছোঁ এই দিৱসৰ দিনা নিম্ন প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক ছাত্ৰ ছাত্ৰীসকলোৱে এফ এল এনৰ সকলো শিকন সামগ্ৰী প্ৰদৰ্শন অংশগ্ৰহণ আদি কাৰ্য কৰিব লাগিব উপৰিও যাদুই পিটাৰা এন ই জাদুই পিটাৰা হাতৰ আৰু আঙুলিৰ চাফ সাধুকথা আৰু সাধুকথাৰ অভিনয় সাধু ক'বলৈ স্থানীয় লোকসকলক নিমন্ত্ৰণ কৰা ইত্যাদি এই যি প্ৰাথমিক বিদ্যালয়ত কৰিব লাগিব অন্যহাতে ষষ্ঠ শ্ৰেণী যি এম ই স্কুলৰ পৰা যি হায়াৰ ছেকেণ্ডেৰীলৈকে কি কি কৰিব লাগিব আপোনালোকক জনাব বিচাৰিছোঁ পুতলা প্ৰস্তুতি পুতলা নাচ পেলনীয়া সামগ্ৰীৰ দ্বাৰা নতুন বস্তু তৈয়াৰ কৰা পষ্টাৰ শ্লোগেনৰ প্ৰতিযোগিতা স্থানীয় বজাৰৰ ধাৰণা বিজ্ঞান আৰু গণিতৰ যাদু প্ৰকল্প ইত্যাদি ইত্যাদি আপোনালোকে এই যি এফ এল এন ডে দিনাখন কৰিব লাগিব ইয়াৰ পিছতে আছে থাৰ্ড ডে' সাত আগষ্ট বুধবাৰ স্পৰ্টছ ডে যি খেল ধেমালিৰ দিন খেল ধেমালিৰ দিন হিচাপে অভিহিত কৰিছে খেল ধেমালিৰ দিন আপোনালোকে ক্ৰিকেট খেল ফুটবল খেল যি আউটডোৰ গেম খেলি এই যি খে স্পৰ্টছ ডেদিনাখন আপোনালোকে পালন কৰিবলৈ কোৱা নাই আপোনালোকে যিসমূহ ইনডোৰ ভিতৰতে আপোনালোকে কিছুমান খেল খেলাব পাৰে ছাত্ৰ ছাত্ৰীসকলক এই খেলসমূহ আপোনালোকক খেলাব কৈছে যেনে ছাত্ৰ ছাত্ৰীৰ মাজত বিভিন্ন খেল খেলোৱা যেনে মাৰ্বল খেল টিংগুটি চেংগুটি কেৰম চেক লুডু কাবাডী ঢোল সিংহ নিগনি সংখ্যাৰ খেল শব্দৰ খেল ৰঙৰ খেল ইত্যাদি এই খেলসমূহ এই খেলসমূহ খেলাবৰ বাবে যি আহ্বান জনাইছে ইয়াত অভিভাৱক আৰু স্থানীয় লোকে ভাগ ল'ব আৰু লুপ্তপ্ৰায় খেলসমূহৰ বিষয়ে ধাৰণা দিব আৰু এফ এল এন ট্ৰেইনিংসমূহত আপোনাক যিসমূহ যি এক্টিভিটি এক্টিভিটি কৰিবলৈ শিকাইছিলে সেই এক্টিভিটিসমূহ আপোনালোকে বিদ্যালয়ত এই স্পৰ্টছ ডেদিনাখন কৰিব লাগিব তাৰপিছত আছে চাৰি নম্বৰ দিন আঠ আগষ্ট দুহেজাৰ চৌব্বিছ বৃহস্পতিবাৰ যি সাংস্কৃতিক দিৱস যি কালচাৰেল ডে' কালচাৰেল ডে হিচাপে অভিহিত কৰিছে এই কালচাৰেল ডেত আপোনালোকে কি কি কৰিব লাগিব মই আপোনালোকক জনাব বিচাৰিছোঁ কালচাৰেল ডেদিনাখন আপোনালোকে বিদ্যালয়খনত এক আনন্দমুখৰ পৰিৱেশ গঢ়ি তুলিব লাগিব গীত মাতেৰে সুৰীয়া পৰিৱেশ সৃষ্টি কৰিলে শিক্ষাৰ্থীৰ আকৰ্ষণ বাঢ়ে আৰু লোক সংস্কৃতিৰ বিষয়ে জ্ঞান আহৰণ কৰে সেয়েহে সেই দিনটোত ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন অনুষ্ঠান কৰিবলৈ সকলোৱে সহযোগ কৰিব লোকসংগীত পুৰণি হেৰাই যোৱা গীত মাত চুটি নাট সাধুৰ নাট্যসুৰ বাটৰ নাট ইত্যাদি প্ৰদৰ্শন কৰিব ফটো সংগ্ৰহ আৰু তেখেতলোকৰ বিষয়ে লিখি প্ৰকল্প প্ৰস্তুত কৰিবলৈ দিব ইত্যাদি ইত্যাদি এই যি কামসমূহ আপোনালোকে আজি কালচাৰেল ডেদিনাখন কৰিব পাৰে অন্য আপোনালোকৰ যদি নিজৰ বিভাগে কিছুমান যদি আপোনালোকে কালচাৰেল প্ৰগ্ৰেম দিনাখন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে কৰিব পাৰিব তাৰপিছত আছে পঞ্চম দিন সেই পঞ্চম দিন ন আগষ্ট শুক্ৰবাৰ এই শুক্ৰবাৰে স্কিলিং এণ্ড ডিজিটেল ডে' হিচাপে অভিহিত কৰিছে আৰু এই স্কিলিং এণ্ড ডিজিটেল ডে দিনাখন আপোনালোকে কি কৰিব লাগিব আপোনালোকক জনাব বিচাৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত দক্ষতা বঢ়াবলৈ আধুনিক কৌশল প্ৰয়োগ কৰি জ্ঞান আহৰণৰ ব্যৱস্থা কৰা বিদ্যালয়ৰ শিক্ষকসকলে শিক্ষাৰ্থীসকলক সহজ পদ্ধতিৰে কৰিব পৰা গণিত বিজ্ঞান আদিৰ ধাৰণা দিব এই ক্ষেত্ৰত হ'ব স্মাৰ্ট ক্লাছৰুম ব্যৱহাৰ কৰিব আপোনালোকৰ বিদ্যালয়ত আপোনালোকৰ বিদ্যালয়ত যদি স্মাৰ্ট ক্লাছ নাই তেতিয়াহ'লে আপোনালোকে কি কৰিব পাৰে আপোনাৰ ওচৰৰ বিদ্যালয় যিসমূহ বিদ্যালয়ত যি স্মাৰ্ট ক্লাছ বা ডিজিটেল ক্লাছৰুমৰ সুবিধা আছে তাত গৈ আপোনালোকে আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলক এই ডিজিটেল যি মাধ্যমটো আপোনালোকে দেখুৱাব পাৰে নতুবা পঞ্চায়ত টাউনত টাউনসমূহত যিহেতু চৰকাৰী অফিচ থাকে লাইব্ৰেৰী থাকে সেইসমূহলৈ নি আপোনালোকৰ সেইসমূহলৈ লৈ গৈ আপোনালোকে কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলক এই স্কিলিং এণ্ড ডিজিটেলৰ যি তথ্যখিনি আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক দেখুৱাব লাগিব ইয়াৰ পিছত আছে দহ আগষ্ট শনিবাৰ ইক' ক্লাব ফৰ মিছন লাইফ ইক' ক্লাব ফৰ মিছন লাইফ যি ডে হিচাপে অভিহিত কৰিছে এই ইক' ক্লাব এণ্ড মিছন লাইফৰ দিনাখন আপোনালোকে বিদ্যালয়ত কি কি কৰিব লাগিব মই জনাব বিচাৰিছোঁ ইয়াত আপোনালোকে এটা শ্লোগান শ্লগান দিব লাগিব সেই শ্লোগান হৈছে গছেহে পৃথিৱীখন ৰক্ষা কৰিব পাৰিব গছেহে পৃথিৱীখন ৰক্ষা কৰিব পাৰিব এই বাৰ্তাটো সকলো শিক্ষাৰ্থীৰ বোধগম্য হ'ব লাগিব ইয়াৰ বাবে প্ৰতিখন বিদ্যালয়ে কমেও পঁয়ত্ৰিছটাকৈ গছ পুলি ৰোপণ কৰাটো বাধ্যতামূলক ছাত্ৰ ছাত্ৰীসকলে প্ৰথম গছপুলিটো নিজৰ মাতৃৰ নামত ৰোপণ কৰিব মাতৃৰ বাবে ৰোপণ কৰা পুলিটো প্ৰত্যেককে নিজৰ নিজৰ ঘৰত ৰুব লাগিব মাতৃক কাষত লৈ ৰোৱা গছপুলিটো ফটো পঠাব লাগিব লগ লগতে যিগৰাকী শিক্ষাৰ্থীয়ে নতুবা শিক্ষকে গছপুলি ৰোপণ কৰিব সেইগৰাকীয়ে পুলিটো চোৱা চিতা কৰিব লাগিব এঘাৰ আগষ্ট দেওবাৰ স্থানীয় সমুদায়ৰ অংশগ্ৰহণ আৰু সম্প্ৰীতি ভোজন যি কমিউনিটি ইনভলভমেণ্ট ডে' হিচাপে অভিহিত কৰিছে এই কমিউনিটি ইনভলভমেণ্ট ডে' দিনাখন আপোনালোকে কি কৰিব লাগিব জনাব বিচাৰিছোঁ এই দিনটো বিদ্যালয়ত বিদ্যাঞ্জলি পৰ্টেলত নাম অন্তৰ্ভুক্ত কৰিব লাগিব এই দিনটোতে যিহেতু বিদ্যাঞ্জলি যি আপোনালোকৰ প'ৰ্টেলত আপোনালোকৰ নাম অন্তৰ্ভুক্ত কৰিব লাগিব আৰু বিদ্যাঞ্জলীৰ স্বেচ্ছাসেৱক হওঁ আহক বুলি এটা অভিযান আৰম্ভ কৰিব লাগিব এই অভিযান আৰম্ভ কৰি এই অভিযান আৰম্ভ কৰি প'ৰ্টেলত নাম পঞ্জীয়ন কৰিব আৰু জনসভাৰ আয়োজন কৰিব লগতে বিদ্যালয় শুভাকাংক্ষী বিদ্যালয় পৰিচালনা সমিতি আৰু অভিভাৱকসকলৰ সহযোগত আপোনালোকে এখনি প্ৰীতি ভোজ আয়োজন কৰিব লাগিব এই যি কমিউনিটি ইনভলভমেণ্ট ডেদিনাখন অষ্টম দিন যি বাৰ আগষ্ট সোমবাৰ এই বাৰ আগষ্ট সোমবাৰে জিলা পৰ্যায়ৰ প্ৰাক যি গুণোৎসৱ সেই প্ৰাক গুণোৎসৱ আয়োজন কৰিবৰ বাবে নিৰ্দেশ জাৰি কৰিছে জিলা পৰ্যায়ৰ যি প্ৰাক গুণোৎসৱ এই প্ৰাক গুণোৎসৱত আপোনালোকে কি কৰিবলৈ জনাব বিচাৰিছোঁ শিক্ষাৰ্থীৰ শৈক্ষিক দিশৰ প্ৰতি লক্ষ্য ৰাখি প্ৰত্যেক বিদ্যালয়ে বিগত বিগত তিনি মাহৰ শৈক্ষিক দিনপঞ্জীৰ পাঠৰ আধাৰত প্ৰাক গুণোৎসৱ অনুষ্ঠিত কৰি অ' এম আৰ চিত ব্যৱহাৰ কৰিব আগন্তুক যি গুণোৎসৱৰ সজাগতাৰ বাবে বিদ্যালয়সমূহে এই গুণোৎসৱ অনুষ্ঠিত কৰিব লাগিব আজিৰ ভিডিঅ'টো আপোনালোকক জনালোঁ যে যি চিক্সা সপ্তাহ চিক্সা সপ্তাহ উপলক্ষে আপোনালোকে কোনদিনাখন কি কি কাৰ্যসূচী আপোনালোকৰ বিদ্যালয়ত ল'ব পাৰিব আশা কৰিছোঁ ভিডিঅ'টোৱে আপোনালোকক যথেষ্ট উপকৃত কৰিব চ'চেল বজত ভিডিঅ'ত ইমানখিনি আছিলে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোকক পুনৰবাৰ ধন্যবাদ জনালোঁ